নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল য়ংষ্টাৰ পোল্ট্ৰীলৈ আপোনালোককে স্বাগতম। ফাৰ্মখনৰ লিটাৰটো মই কেনেকৈ চাফা কৰোঁ সেইটো আজি আপোনালোকক দেখাব লৈছোঁ। এতিয়া আপোনালোকে দেখা পাইছে লিটাৰটো এইবিলাক চব দমাই আছোঁ। এইবিলাক ফাৰ্মখনৰ পৰা প্ৰায় 50 লিটাৰমান দূৰত মই পেলামগৈ লিটাৰবিলাক। তলত লাগি ধৰে, লাগি যোৱা লিটাৰটো ইয়াত দেখিছে কেনেকৈ পেলাই চাফা কৰা হৈছে। এই লিটাৰটো যদি অলপমান যদি লাগি থাকে নহয়, যদি ভালকৈ চাফা নকৰিব তেতিয়া ইটো বেষ্টৰ পৰা ইটো বেষ্টলৈ আপোনাৰ বেমাৰবিলাক আহি থাকে। যোৱাটো বেষ্টত যদি আপোনাৰ কিছুমান ডিজিজ হয়, সেই ডিজিজটো আপোনাৰ লিটাৰবিলাকৰ লগতে মিক্স হৈ থাকে, তেতিয়া আকৌ নেক্সট আকৌ নতুনকৈ বেষ্ট আনিব, সেই বেষ্টত আকৌ বেমাৰটো আপোনাৰ আহি যোৱাৰ চান্স থাকে। সেইকাৰণে যোনবিলাক তলত লাগি ধৰে বা ফ্ল'ৰ হ'লেও ফ্ল'ৰত লাগি ধৰে বা মাটি হ'লেও মাটিত লাগি ধৰে, সেই লিটাৰটো আপোনালোকে কোৰে ভালদৰে মানে চাফা কৰিব। নহ'লে আপোনালোকে বেলচা ল'ব, বেলচা লৈ পেলাই ভালদৰে চুৰুকি পেলাই এৰাই দিব, যাতে আগৰ পুৰণা লিটাৰবিলাক লাগি নাথাকে। এতিয়া আপোনালোকক দেখাই দিছোঁ লিটাৰটো মই কেনেকৈ এৰাইছোঁ। চব চুৰুকি চব এৰাই পেলাইছোঁ আৰু ঝাৰু দি পেলাই চব সানি পেলাইছোঁ। অলপো যে ক'তো যে সোমাই নাথাকে, অলপ চলপ যদি ক'ৰবাত আপোনাৰ আগৰ পুৰণা যদি ভুচিটো যোনটো কাঠৰ গুড়ি হওক বা ধানৰ বাকলি হওক, এইবিলাক যদি সোমাই থাকে, আপোনাৰ সেইবিলাকৰ লগতে বেক্টেৰিয়া ভাইৰাছবিলাক মিক্স হৈ থাকে, তেতিয়া আপোনাৰ ডিজিজবিলাক আকৌ অহাৰ চান্স থাকে। আৰু লিটাৰটো ভালদৰে আপোনালোকে ওলোৱাৰ পিছত ক্লিন কৰাৰ পিছত আপোনালোকে ডিচিনফেক্টন স্প্ৰে কৰি দিব। ফৰ্মেলিন হওক, খৰচেলিন হওক, B904 হওক বা কেম্ভি 260 হওক, টিলিঙে মাটিয়ে চাটিয়ে একদম ভিজাই পেলাই আপোনালোকে স্প্ৰে কৰি দিব ভালদৰে। স্প্ৰে কৰি দিলেও যোনবিলাক বেক্টেৰিয়া ভাইৰাছ থাকে এইবিলাক আপোনাৰ ক্লিন হৈ যাব। আৰু এতিয়া মই চাফা কৰি আছোঁ, আপোনালোকে দেখা পাইছে। চাফা হোৱাৰ পিছত মই ফাৰ্মখন আকৌ ঝাৰু দিম। এইবিলাক মকৰা জাল অলপ চলপ আহিছে, এইবিলাক ঝাৰু দি পেলাই চাফা কৰিম। চাফা কৰাৰ পিছত মই আকৌ ডিচিনফেক্টন স্প্ৰে কৰিম ইয়াত। সম্পূৰ্ণৰূপে লিটাৰটো মোৰ উলিয়াই হৈ গ'ল। উলিয়াই হোৱাৰ পিছত এতিয়া মই ডিচইনফেকশ্যন স্প্ৰে কৰিম। মই ফৰ্মেলিনটো স্প্ৰে কৰিম ভিজাই পেলাই ভেটিটোত আপোনাৰ তলত, আৰু চিলিঙিটো মাৰিম। কিছুমান বেক্টেৰিয়া ভাইৰাছ আপোনাৰ ভেটিটোৰ তলত আপোনাৰ গ্ৰাউণ্ড লেভেললৈ সোমাই গুচি যায়, প্ৰায় 4-5 ইঞ্চি তলত গুচি যায়গৈ। মই পূৰা ভিজাই পেলাই মাৰিম ডিচইনফেকশ্যন স্প্ৰে ফৰ্মেলিন, আৰু চিলিঙিটো মাৰিম। মৰাৰ পিছতহে আপোনাৰ মই আকৌ ভেটিটো লিপিম। লিপাৰ পিছত মই হোৱাইট ৱাছ কৰিম। হোৱাইট ৱাছ কেনেকৈ কৰিব লাগে সেইটো ভিডিঅ' মোৰ ইউটিউবত দিয়া আছে, আপোনালোকে চাব পাৰে। আৰু ডিছক্ৰিপশ্যনত মই লিংকটো দি দিছোঁ। হোৱাইট ৱাছটো মই কেনেকৈ কৰোঁ ফাৰ্মখনত আপোনালোকে চাব পাৰে। হোৱাইট ৱাছ কৰা ভিডিঅ' দিয়া আছে মোৰ। আৰু এটা মেডিচিন মই মাৰিম। এই ক'লা পোকটো যে হৈছে আপোনালোকক দেখাই দিছোঁ। এই ক'লা পোকটো মাৰিবৰ কাৰণত ফাৰ্মিটাইজাৰ বুলি এটা মেডিচিন আছে, সেইটো মই ইউজ কৰিম। সেইটো কাৰণতে ইউজ কৰিব লাগিব। এই পোকটো থাকিব হ'লে ইটো বেষ্টৰ পৰা ইটো বেষ্টলৈ আপোনাৰ বেমাৰ বিয়পাই থাকে। আপোনালোকক দেখাই দিছোঁ, এইবিলাক দেখা পাইছে কিমানবোৰবিলাক পোক হৈছে ক'লা। এই পোকটোৱে মানে বেমাৰ বিয়পায়। সেইকাৰণে এই পোকটো মই সম্পূৰ্ণৰূপে মাৰি পেলাম ফাৰ্মিটাইজাৰ মেডিচিনটো দি পেলাই। ফটোটো মই দি দিছোঁ ফাৰ্মিটাইজাৰ মেডিচিনটো, আপোনালোকেও ইউজ কৰিব পাৰিব। আপোনালোকৰ যদি ফাৰ্মত ক'লা পোকটো হৈছে, এই পোকটো থাকিলে মানে এক প্ৰকাৰে বহুত অসুবিধা। আপোনাৰ ব্ৰুডিং কৰা অৱস্থাটো আপোনাৰ পেপাৰটোৰ ওপৰত আহি যায়, আহি গ'লে আপোনাৰ চিক্সটোৱে খাই দিয়াৰ চান্স থাকে, বেমাৰো বিয়পাই থাকে। এই পোকটো মই সম্পূৰ্ণৰূপে মাৰি পেলাম ফাৰ্মিটাইজাৰ মেডিচিনটো দি পেলাই। আৰু ফাৰ্মিটাইজাৰ মেডিচিনটো মই কেনেকৈ ব্যৱহাৰ কৰিম সেইটো আপোনালোকক কৈ দিছোঁ। পালটো মই সম্পূৰ্ণ উঠাই ল'ম, ফাৰ্মখন ক্ল'জ কৰি লৈ পেলাই গোটেই চিলিঙে মাটিয়ে চাটিয়ে মাৰি দিম, আৰু খুঁটাবিলাকৰ ওপৰলৈকে মাৰি দিম। তেতিয়া আপোনাৰ ফাৰ্মখনত গেছ বনি যাব। গেছ বনি গ'লত তেতিয়া এই পোকটো সম্পূৰ্ণৰূপে মৰি যাব। আৰু ফাৰ্মিটাইজাৰ মেডিচিনটো কিমানকৈ ইউজ কৰিব লাগে পৰিমাণটো আপোনালোকক কৈ দিছোঁ। 1 লিটাৰ পানীত 5 ml ইউজ কৰিব লাগে ফাৰ্মিটাইজাৰ মেডিচিনটো। আৰু ইয়াৰ প্ৰাইচটো আপোনাৰ লয় প্ৰায় 700 টকা প্লাছ পৰে আধা লিটাৰ মেডিচিনৰ দামে। অলপ কষ্টলি মেডিচিনটো, কিন্তু প্ৰপাৰলি কাম কৰে। এইবিলাক যোনবিলাক আছে ক'লা পোকবোৰ এইবোৰ সম্পূৰ্ণভাৱে মৰি শেষ হৈ যাব। আকৌ নেক্সট বেক্সটোত আকৌ আহি যায় এইটো বস্তুটো এনেকুৱা মানে উৰি পেলাই আহি যায় য'তৰ পৰা এইটো সম্পূৰ্ণ ফাৰ্মখনত মৰি যোৱাৰ পিছতো আপোনাৰ আকৌ হৈ যাব, কিন্তু হৈ গ'লেতো মানে আপোনাৰ কম হ'ব। সেইটো কাৰণতে মই ইউজ কৰোঁ। আৰু যদি এতিয়া থাকিবলৈ হয় নহয় আৰু বেছিকৈ হৈ যাব এই ক'লা পোকটো। আৰু ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। থেংক ইউ, বাই বাই, থেংক ইউ ফৰ ৱাচিং।